my dear friends and students. আজি মই এই ভিডিওটোত ক্লাস 10 মেথছৰ chapter 5 ৰ exercise 5.3 question number 1 to কৰাম আৰু ইয়াৰ আগৰ ভিডিওবোৰত মই এই চেপ্টাৰৰ 5.1 আৰু 5.2 যিমানটা question আছে সকলোকেইটা কৰাই দি দিছো যিকেইটা লিংক তোমালোকে ভিডিওটোৰ ডেসক্ৰিপচনত পাই যাবা আৰু বাকি যিখিনি বাকি আছে সেইখিনিৰো লিংক পাই যাবা তোমালোকে চাই লবা এতিয়া হা কুৱেশ্যনটো ষ্টাৰ্ট কৰো কুৱেশ্যনে কি কৈছে তলৰ সমান্তৰ প্ৰগতিসমূহৰ যোগফল নিৰ্ণয় কৰা ইয়াতে কুৱেশ্যন কৈছে তলতে যিকেইটা পাৰ্ট দেখি আছে টোটাল 4টা পাৰ্টৰ ক্ষেত্ৰত কৈছে যে আমি যোগফল নিৰ্ণয় কৰিব লাগে তেনেহলে হা এটা এটাকে কৰো প্ৰথমতে 1 নম্বৰ পাৰ্টটো চোৱা প্ৰথম পাৰ্টটো মই লিখি লৈছো কুৱেশ্যনত যেনেকুৱা দিয়া আছে তেনেকুৱা 2 7 12 তাৰ পিছত ডট দি পেলাই ব্ৰেকেটত লিখিছে 10টা পদ লৈকে মানে চোৱা এই সমান্তৰ প্ৰগতিৰ টুৰ টোটাল 10টা পদ থাকিব 10টা পদৰ পিছত শেষ হৈ যাব ইয়াতে চোৱা কেইটা দিয়া আছে এটা দুটা তিনটা এনেকুৱা সিৰিয়ালি 10টা লৈকে থাকিব এতিয়া চোৱা আমি এই টোটাল 10টা পাৰ্টৰ যোগফল উলাব লাগে কুৱেশ্যনে কৈছে তেনেহলে যোগফল উলালে আমাৰ যি লাগিব এইখিনি এই সমান্তৰ প্ৰগতিটোৰ পৰা উলাই লো চোৱা এ লাগিব এ মানে হৈছে প্ৰথম পদ হৈছে 2 আৰু চোৱা ডি লাগিব ডি টো কেনেকুৱা উলাও চোৱা ডি ইকুৱেল a2 minus a1 মানে আগৰ পদৰ পৰা পিছৰ পদটো মাইনাস কৰি দিলে হৈ যায় চোৱা এই পদবোৰ a1 a2 a3 এনেকুৱা গৈ থাকে তেনেহলে চোৱা a2 minus a1 মানে 2 নম্বৰ পদক a2 ধৰা হয় d equal a2 মানে হৈছে 7 minus a1 হৈছে 2 d equal ওলাই গল 7 minus 2 কিমান হ'ব 5 হ'ব আৰু চোৱা এটা লাগিব n চোৱা n হৈছে লাষ্টৰ পদটোৰ সিৰিয়াল নম্বৰ তেনেহলে চোৱা এই সমান্তৰ প্ৰগতিটো ব্ৰেকেটত দিয়া আছে 10টা পদ লৈকে আছে মানে লাষ্ট পদটো হ'ব 10 নম্বৰ পদ তেনেহলে n ৰ ভ্যালু হ'ব 10 এটো মনত ৰাখিবা যে লাষ্টৰ পদটোৰ সিৰিয়াল নম্বৰক n বুলি কোৱা হয় এতিয়া চোৱা যোগফল উলাবলৈ হলে এটা সূত্ৰ আছে এই সূত্ৰত এই ভ্যালুখিনি পুট কৰি দিলে আমাৰ এই সমান্তৰ প্ৰগতিটোৰ যোগফল হৈ যাব চোৱা সূত্ৰটো হৈছে Sn equal n/2 into twice a plus এইটো ব্ৰেকেট এনেকুৱা দি দিও কাৰণ ইয়াতে আৰু এটা ব্ৰেকেট লাগিব n minus 1 into d ব্ৰেকেট ক্লোজ এনেকুৱা দি দিও চোৱা এইটো হৈছে যোগফলৰ সূত্ৰ Sn equal n/2 into twice a plus n minus 1 into d এই সূত্ৰটো মুখস্থ কৰি লবা এইটো যিকোনো সমান্তৰ প্ৰগতিৰ যোগফল উলোৱাৰ সূত্ৰ এতিয়া চোৱা ইয়াতে আমি ভ্যালু কেইটা পুট কৰো চোৱা s মানে হৈছে সাম আৰু ইংৰাজীত যোগফলক সাম বুলি কোৱা হয় চোৱা n ৰ ভ্যালু কিমান 10 s10 মানে 10টা পদৰ যোগফল n ৰ ভ্যালু কিমান 10 divided by 2 তাৰ পিছত twice 2 into a এর মান কিমান চোৱা এর ভ্যালু হৈছে 2 মানে প্ৰথম পদটো 2 তাৰ পিছত প্লাস আছে প্লাস n minus 1 চোৱা n ৰ ভ্যালু কিমান 10 minus 1 into d ৰ ভ্যালু বহুৱা 5 এতিয়া এখিনি ক্যালকুলেট কৰো চোৱা s10 equal 2 দি 10ত 5 বাৰ আৰু 5ৰ 5 লিখি দিও এতে 2 দুগুণ 4 প্লাস সো 10ৰ পৰা 1 গলে কিমান থাকিব 9 থাকিব আৰু সো ইয়াল গুটেখিনি লগত 5 পূৰণ হৈ আছে এতে সলভ কৰি 9 হৈছে 9ৰ লগতো 5 টো পূৰণ হৈ থাকিব এতিয়া ব্ৰেকেটটো এনেকুৱা দি দিও কাৰণ ভিতৰত আৰু ব্ৰেকেট নাই s10 equal 5 into 4 plus 9 5 গুণ 45 s10 equal 5 into 4 আৰু 45 যোগ কৰিলে কিমান হ'ব 49 হ'ব s10 equal 5 into 49 পূৰণ কৰি দিলে s10 ওলাই যাব s10 মানে চোৱা এই সমান্তৰ প্ৰগতিটোৰ টোটাল 10টা পদ আছে এই 10টা পদৰ যোগফল মানে s10 মানে টোটাল 10টা পদৰ যোগফল 49 into 5 পূৰণ কৰিলে কিমান হয় 9 5 গুণ 45 45ৰ 5 7 থাকিল 4 5 4 গুণ 20 আৰু 4 24 আনসাৰ ওলাইছে এই দুইটা পূৰণ কৰি পেলাই 245 এতিয়া চোৱা কোৱেশ্চনে আমাক কৈছিল নহয় যে এই সমান্তৰ প্ৰগতিবোৰৰ যোগফল উলোৱা তেনেহলে প্ৰথম যেটো পাৰ্ট আছে এটোৰ এই সমান্তৰ প্ৰগতিৰ টোটাল 10টা পদ আছে আৰু 10টা পদৰ যোগফল হৈছে 245 এতিয়া এই কাখতে মই সেকেন্ড পাৰ্ট 2 কৰি লও
চোৱা সেকেন্ড পাৰ্টত দিয়া আছে এইটো সমান্তৰ প্ৰগতি ইয়াতে মই লিখিলো কোৱেশ্চনত যেনেকুৱা আছে তেনেকুৱা এতিয়া চোৱা ছাত্ৰ-ছাত্ৰীসকল 2 নম্বৰ পাৰ্টটো মই ইয়াতে লিখি লৈছো আৰু কোৱেশ্চনত তেনেকুৱা দিয়া আছে -37 -33 -29 এনেকুৱা সমান্তৰ প্ৰগতিটো বাঢ়ি বাঢ়ি যাব টোটাল 12টা পদলৈকে বাঢ়িব মানে এই সমান্তৰ প্ৰগতিটোত টোটাল 12টা পদ আছে আৰু আমি সকলোকেইটাৰ যোগফল লাগে মানে টোটালি 12টা পদৰ যোগফল ওলাব লাগে কোৱেশ্চনে কৈছে তেনেহলে চোৱা এটো যেনেকুৱা ওলাইছো তেনেকুৱা কৰিম সো আমাৰ সূত্ৰটো ফিল কৰিবলৈ হলে লাগিব এ হৈছে কিমান প্ৰথম পদ 37 আৰু লাগিব কি চোৱা ডি টো ওলাবলৈ হলে a2 a1 লাগে তেনেহলে চোৱা ইয়াতে a2 কিমান 2 নম্বৰ পদটোক a2 বুলি কোৱা হয় a2 আছে মাইনাসৰ 33 পিছত সূত্ৰৰ মাইনাস a1 হৈছে মাইনাসৰ 37 মাইনাস আৰু এটা আছে গতিকে 37 টো ব্ৰেকেটত -37 টো ব্ৰেকেটত ৰাখিছো এতে ক্যালকুলেট কৰি চোৱা মাইনাসৰ 33 আৰু এটা ইয়াতে মাইনাস মাইনাস প্লাস হৈ যাব 37 এতে চোৱা প্লাসৰ সংখ্যা ডাঙৰ আনসাৰ প্লাসৰ হ'ব 37 ৰ পৰা 33 গলে কিমান হ'ব 4 থাকিব মানে ডি ওলাইছে 4 আৰু চোৱা এই যোগফলৰ সূত্ৰটোত লাগে n তেনেহলে ইয়াতে চোৱা n ৰ ভ্যালু কিমান n মানে টোটাল পদ যিমানটা হিমানটা টোটাল পদ 12টা বা লাষ্টৰ পদ নম্বৰটো 12 এনেকৈ ধৰি লোৱা তোমালোকে এতিয়া আমি এই সমান্তৰ প্ৰগতিটোৰ যোগফল লাগে তো গতিকে আমি যোগফলৰ সূত্ৰটো এপ্লাই কৰো n ইকুৱেল n/2 into twice a plus n-1 into d so এই সূত্ৰ তোমালোকে মুখস্থ মনত ৰাখি লবা n ৰ ভ্যালু কিমান 12 মানে চোৱা 12টা পদৰ যোগফল s12 এ বুজাইছে 12টা পদৰ যোগফল n ৰ ভ্যালু 12 divided by 2 আছে 2 twice a 2 into a এর ভ্যালু কিমান -37 -37 তাৰ পিছত প্লাস আছে প্লাস তাৰ পিছত n-1 n ৰ ভ্যালু কিমান চোৱা 12 -1 1 ৰ ঠাইত 1 লিখো into d কিমান চোৱা ইয়াতে d হৈছে 4 ব্ৰেকেট ক্লোজ এতিয়া এইখিনিৰ আমি সমাধান কৰিম চোৱা s12 ইকুৱেল 2 12ত কিবাৰ 6 বাৰ তেনেহলে ইয়াতে থাকিল 6 তে ব্ৰেকেটৰ ভিতৰখিনি সলভ কৰি চোৱা এইটো প্লাসৰ এইটো মাইনাসৰ আনসাৰ মাইনাস হ'ব 37 into 2 কিমান হ'ব 74 তাৰ পিছত চোৱা প্লাস আছে প্লাস দি দিও তাৰ পিছত ইয়াতে চোৱা 12 ৰ পৰা 1 গলে 11 থাকিব আৰু সো ইয়াৰ লগত 4 পূৰণ হৈ আছিল গতিকে ক্যালকুলেট কৰি 11 ওলাইছে 11 ৰ লগতো 4 টো পূৰণ হ'ব এতিয়া এইখিনি ক্যালকুলেট কৰি চোৱা s12 ইকুৱেল 6 টো পিছত লাষ্টত ক্যালকুলেট কৰিম ইয়াতে চোৱা -74 ব্ৰেকেটটো এতিয়া এনেকুৱা দি দিও কাৰণ সো ইয়াতে আৰু ব্ৰেকেট নাই 74 এটো প্লাস 11 4 গুণ 44 44 s12 ইকুৱেল 6 টো এতিয়ালৈকে ৰাখো ভিতৰৰখিনি আগত সলভ কৰি লও সো ইয়াতে সংখ্যা মাইনাসৰ টো ডাঙৰ আনসাৰ মাইনাসৰ হ'ব 74 ৰ পৰা 44 গলে থাকিব 30 s12 ইকুৱেল 6 into 30 কিমান হ'ব প্লাসে মাইনাসে মাইনাস 6 3 গুণ 18 আৰু লগত 0 আছে 0 180 হৈছে এতিয়া ছাত্ৰ-ছাত্ৰী সকল থাৰ্ড পাৰ্টত দিয়া আছে এটো সমান্তৰ প্ৰগতিটো হৈছে 0.6, 1.7, 2.8 আৰু এই সমান্তৰ প্ৰগতিটো এনেকুৱা বাঢ়ি বাঢ়ি 100টা পদলৈকে থাকিব মানে টোটাল 100টা পদ আছে তেনেহলে আমি ইয়াৰ যোগফল ওলাব লাগে কোৱেশ্চন মতে তেনেহলে ইয়াৰ যোগফল ওলাও সো যোগফল ওলাবলৈ হলে প্ৰথম পাৰ্ট দুইটা যেনেকুৱা কৰিছো এ লাগিব মানে প্ৰথম পদটো লাগিব প্ৰথম পদ হৈছে 0.6 চোৱা তাৰ পিছত ডি লাগিব ডি টো কেনেকুৱা ওলাম চোৱা a2 a1 কৰি প্লাই এটো হৈছে 2 নম্বৰ পদটো হৈছে 1.7 তাৰ পিছত a1 হৈছে 0.6 এতিয়া চোৱা 1.7 ৰ পৰা 0.6 মাইনাস কৰিলে আনসাৰ হ'ব 1.1 চোৱা ডি ওলাই গৈছে 1.1 আৰু লাগিব কি চোৱা যোগফলৰ সূত্ৰটো আমি ফিল কৰিবলৈ হলে n লাগিব n ৰ ভ্যালু কিমান টোটাল যিমানটা পদ থাকে হিমান তেনেহলে টোটাল কিমানটা পদ আছে 100টা পদ আছে গতিকে n ৰ ভ্যালু হ'ব 100
এতিয়া আমি যোগফল ওলাবলৈ যোগফলৰ সূত্ৰটো এপ্লাই কৰিম চোৱা এই সূত্র দি পেলাই তোমালোকে যিকোনো এটা সমান্তৰ প্ৰগতিৰ যোগফল ওলাব পাৰিবা সো n ৰ ভ্যালু কিমান 100 তেনেহলে s n ৰ ঠাইত 100 মানে 100টা পদৰ যোগফল টোটাল 100টা পদ আছে নহয় এই টোটাল 100টা পদৰ যোগফল আমি ওলাই আছো এতিয়া n ৰ ভ্যালু 100 আছে 100 দি দিও তলত 2 আছে 2 তাৰ পিছত 2 ইনটু a এৰ মান হৈছে 0.6 তাৰ পিছত প্লাস আছে প্লাস n minus 1 n ৰ ভ্যালু হৈছে 100 minus 1 into d d ৰ ভ্যালু কিমান চোৱা 1.1 তাৰ পিছত ব্ৰেকেট ক্লোজ এতিয়া চোৱা এখিনি আমি ক্যালকুলেট কৰো s 100 ইকুৱেল সো 2 1ত কিমান বাৰ 50 বাৰ তেনেহলে 50 থাকিল ইয়াতে লিখি দিছো এতিয়া সো 2 into 0.6 কিমান হ'ব 1.2 হ'ব 2 দি 0.6 ক পূৰণ কৰিলে মই ইয়াতে দেখুৱাই আছো চোৱা 0.6 into 2 নহয় 2 6 গুণ 12 এতিয়া পয়েন্ট কাউন্ট কৰা চোৱা পয়েন্ট এক কৰা আগত আছে যেতিয়া আনসাৰত এক কৰা আগত পয়েন্ট থাকিব কি কাৰণে মই লিখিছো 2 into 0.6 ইকুৱেল 1.2 তাৰ পিছত প্লাস ইয়াতে চোৱা 100 ৰ পৰা 1 মাইনাস কৰিলে 99 হ'ব আৰু পূৰণ হৈ আছে 1.1 এতিয়া চোৱা s100 ইকুৱেল 50 into চোৱা 1.2 1.2 ৰাখো তাৰ পিছত প্লাস আছে 99 into 1.1 কিমান হয় ইয়াতে মই পূৰণ কৰি দেখুৱাই আছো 99 1.1 পূৰণ কৰি আছো 1909 1909 1909 1909 9 9 9 উত্তৰ 8 হাতত থাকিলে 9 আৰু 1 10 এতিয়া সো পয়েন্ট এক কৰাৰ আগত আছে যেতিয়া আনসাৰো 2 পয়েন্ট এক কৰাৰ আগত পঢ়িব আনসাৰ হৈছে 108.9 এতিয়া এখিনি প্লাস কৰি দিও তাৰ পিছত 50 ৰে পূৰণ কৰি দিম s100 ইকুৱেল 52 এতিয়ালৈকে ৰাখো যেনেকুৱা আছে তেনেকুৱা তাৰ পিছত চোৱা 108.9 ৰ লগত 1.2 প্লাস কৰিব লাগে তেনেহলে ইয়াতে মই প্লাস কৰি আছো 1.22 প্লাস কৰিব লাগে 108.9 ৰ লগত চোৱা 9 আৰু 2 যোগ কৰিলে কিমান হয় 11 হয় 11 ৰে হাতত থাকিলে পয়েন্টৰ চিধা তলত পয়েন্ট হ'ব 8 কে 9 আৰু 8 কে 10 ৰ শূন্য হাতত থাকিলে আৰু ইয়াতে শূন্য আছে হাতৰ একৰ এক বহুৱাই দিলো আৰু এক আছে এক তেনেহলে চোৱা এই দুইটা প্লাস কৰি মই পাইছো 110.1 110.1 এতিয়া 50 ৰে পূৰণ কৰো s100 ইকুৱেল চোৱা ইয়াতে মই আকৌ 50 ৰে পূৰণ কৰি আছো এইটো আৰু এইটো পূৰণ কৰিম তো চোৱা এইটো অলৰেডি বহুৱাই আছে এই কাৰণে কৰি লৈছো চোৱা 5 ৰে কৰি লো পিছতে শূন্য মিলাই দিম 5 গুণ 5 5 শূন্য শূন্য 5 গুণ 5 5 গুণ 5 ইয়াতে 5 নাছিল 50 আছিল সেই কাৰণে শূন্য আৰু এটা লগাই দি আছো এতিয়া সো পয়েন্ট কিমান কৰা আগত আছিল পয়েন্ট এক কৰা আগত আছিল গতিকে আনসাৰ ইয়াৰ আনসাৰটো পিছৰ পৰা এক কৰা আগত পয়েন্ট আহিব তেনেহলে সো পয়েন্টৰ পিছত এতিয়া 0 ওলাইছে মই লিখি আছো 0 আছে গতিকে আনসাৰ ইমান লৈকে হ'ব মই লিখি আছো ইয়াতে চোৱা 550.05 নহয় পয়েন্টৰ পিছত 0 কোনো ভ্যালু নাই সেই কাৰণে মই 5505 লিখিছো আৰু এইটো হৈছে সলিউশন চোৱা এই সমান্তৰ প্ৰগতিটোৰ যোগফল ওলাইছে 5505 এতিয়া ছাত্ৰ-ছাত্ৰীসকল 4 নম্বৰ পাৰ্টত এইটো দিয়া আছে আৰু সমান্তৰ প্ৰগতিটো হৈছে 1/15 1/12 1/10 এনেকুৱা গৈ গৈ টোটাল 11টা পদ লৈকে থাকিব মানে চোৱা এই সমান্তৰ প্ৰগতিটোৰ টোটাল 11টা পদ আছে আৰু আমি ইয়াৰ যোগফল ওলাব লাগে সমান্তৰ প্ৰগতিটোৰ চোৱা যোগফল ওলাবলৈ হলে প্ৰথম তিনিটা পাৰ্ট যেনেকুৱা কৰিছো এ লাগিব মানে প্ৰথম পদ লাগিব প্ৰথম পদ হৈছে 1/15 চাই লোৱা আৰু লাগিব ডি ওলাবলৈ হলে a2 minus a1 কৰিম a2 মানে হৈছে 2 নম্বৰ পদ হৈছে 1/12 1/12 minus a1 হৈছে 1/15 মানে 1 নম্বৰ পদটো এইটো ক্যালকুলেট কৰো চোৱা 15 আৰু 12 ৰ লসাগু লব লাগিব তেনেহলে মই কাখত লৈ আছো চোৱা 15 আৰু 12 3 ৰে গৈ আছে 3 5 গুণ 15 3 4 গুণ 12 এতিয়া চোৱা 2 ৰে যাব 5ত না যায় 4 দুইবাৰ 2 ৰে 5ত না যায় 2ত এবাৰ 5 ৰে যাব 5 তি 5ত এবাৰ 1ত না যায় 1
এইখিনি ক্যালকুলেট কৰি চাও কিমান হয় 3 দুগুণ 6 6 দুগুণ 12 5 12 60 তেনেহলে সব 12 আৰু 15 লসাগু হৈছে 60 এতিয়া 12 5ত 12 60ত কিমান বাৰ যাব 5 বাৰ 5 গুণ 5 মাইনাস 15 60ত কেইবাৰ যাব 4 বাৰ 4 15 60 আমি জানো গতিকে 4 গৈ একৰ লগত পূৰণ হ'লে 4 গুণ 4 হ'ব তে তলত আছে 60 ওপৰত 5 ৰ পৰা 4 গলে 1 এতিয়া চোৱা আমাৰ d ৰ ভ্যালু ওলাইছে কিমান 1/60 আৰু লাগে কি আৰু কি লাগে চোৱা আৰু লাগে n লাগে n হৈছে কি টোটাল পদ কিমানটা আছে হিমান পদ 11টা আছে গতিকে n ৰ ভ্যালু 11 এতিয়া চোৱা আমাৰ লাগে যোগফল ওলাবলৈ হলে যোগফলৰ সূত্ৰটো লাগিব Sn = n/2 into twice a plus n minus 1 into d এই সূত্ৰটো লাগিব মুখস্থ কৰি লবা চোৱা আগৰ তিনিটা বাটতো সেম সূত্ৰ এপ্লাই কৰি আহি আছো চোৱা Sn n ৰ ভ্যালু কিমান 11 S11 মানে হৈছে 11টা পদৰ যোগফল S মানে যোগফল বুজাই আছে n/2 n ৰ ভ্যালু হৈছে 11 divided by 2 twice 2 into a এর ভ্যালু কিমান চোৱা 1/15 তাৰ পিছত প্লাস আছে প্লাস n minus 1 n ৰ ভ্যালু হৈছে 11 আৰু minus 1 into d ৰ ভ্যালু হৈছে কিমান 1/60 bracket close এতিয়া সলভ কৰিম S11 equal 11/2 এনেকৈ থাকক কাৰণ সো ডাইৰেক্টলি কটাকটি যোৱা নাই ইয়াতে সো 2 into 1 2 হ'ব তলত 15 আছে 15 plus 11 ৰ পৰা 1 গলে থাকিব 10 আৰু পূৰণ হৈ আছে 1/60 ইয়াতে 0 0 কাটি দিও সো তলত 0 মানে 10 টো ওপৰত আছে আৰু 62 তলত আছে সেই কাৰণে কটাকটি কৰি দিছো এতিয়া S11 equal 11/2 আৰু ব্ৰেকেটত চোৱা কি বাকি আছে মই লিখিলো 2/15 আছে আৰু প্লাস আছে চোৱা 1 into 1 ওপৰত 1 আছে আৰু তলত আছে কিমান 6 S11 equal 11/2 into so 15 আৰু 6 এতিয়া লসাগু ল'ব লাগিব ক্যালকুলেট কৰিবলৈ হলে ইয়াতে মই লৈ লওঁ 15 আৰু 6 so 3 ৰে গৈ আছে 15ত 5 বাৰ 6ত 3 দুগুণ 6 এতিয়া 2 ৰে গৈ আছে 5ত না যায় 5 টো নমাই দিও 2ত এবাৰ এতিয়া 5 ৰে গৈ আছে 5ত এবাৰ 1ত না যায় 1 এতিয়া পূৰণ কৰি চোৱা 3 দুগুণ 6 6 5 গুণ 30 15 আৰু 6 লসাগু হৈছে 30 15 30ত কিমান বাৰ 2 বাৰ যায় 2 গৈ 2ত পূৰণ হলে 2 দুগুণ 4 প্লাস 6 30ত কিমান 6 5 গুণ 30 হয় মানে 5 বাৰ গৈছে 5 গুণ 5 এতিয়া চোৱা S11 equal 11/2 টো ৰাখো এইখিনি ক্যালকুলেট কৰো চোৱা 5 আৰু 4 কিমান হ'ব 9 আৰু তলত আছে কিমান 30 S11 equal 11/2 ৰাখো ইয়াতে অলপ কটাকটি কৰিব পৰা যাব সেই কাৰণে কটাকটি কৰি তাৰ পিছত এইখিনি সলভ কৰিম চোৱা ইয়াতে মই দেখি আছো 3 ৰে গৈ আছে 3 9ত 3 বাৰ আৰু 3 10ত 30ত 10 বাৰ 3 10 গুণ 30 হয় নহয় সেই কাৰণে আৰু এই দুইটা পূৰণ হৈ আছিল গতিকে মই পূৰণ চিন দি দিও আৰু ব্ৰেকেট নিদি বেলাই তোমালোকে ব্ৰেকেটতো লিখিব পাৰা 3/10 ওপৰত 3 আছে সো 3 দি কাটিছে নহয় 3 9ত 3 বাৰ গৈছে 3 30ত 10 বাৰ গৈছে এতিয়া এইখিনি ক্যালকুলেট কৰি লিখি দিও S11 equal হ'ব 11 3 গুণ 33 পূৰণ সো ওপৰৰ লগত হয় 2 10 গুণ 20 এতিয়া সো আৰু কটাকটিও না যায় মানে ইয়াতে অংকটো সমাপ্ত হৈছে সোৱা এই সমান্তৰ প্ৰগতিটো যেতি দিয়া আছে এই যেটো সমান্তৰ প্ৰগতি ইয়াৰ যোগফল হৈছে 33/20 চাইলোৱা সমান্তৰ প্ৰগতি এটো দিয়া আছিল 11টা পদ লৈকে দিয়া আছিল আৰু আমি টোটাল 11টা পদৰ যোগফল ওলাইছো কিমান সোৱা 33/20 ইয়াতে অংকটো সমাপ্ত হৈছে আশা কৰো তোমালোকে ভালদৰে বুজিব পাৰিছা আৰু বুজাত কোনো অসুবিধা হলে মোক কমেন্টত জনাবা ভিডিওটো ভাল লাগিলে লাইক এন্ড শেয়াৰ কৰি লবা চেনেলটো সাবস্ক্ৰাইব কৰি দিবা থ্যাংক ইউ